एपीएससीर फलाफलत महानगरी एसपीएम आईएस एकेडमीर सफलता उत्तीर्ण 235 प्रार्थीर भितरत 194 गराकी होइसे एसपीएम आईएस एकेडमीर छात्र यारे 42 जन छात्र छात्रीय एसपीएमए प्रदान करिसिल बिनामूलिया शिक्षा 42 जन एसीएसर भितरत 39 जन एसीएसए एसपीएमर परा उत्तीर्ण होइसे 35 जन एपीएसर भितरत 28 गराकी उत्तीर्ण होइसे एसपीएमर परा आरो संवाद मेलर जरियते सफलतार कथा उल्लेख करिसे एसपीएम आईएस एकेडमी कोट আজি বহুপ্রত্যাশিত এপিএসসি সিসিএ 2023 রিজাল্ট আউট হয়েছে, ফলাফল ঘোষণা করা হয়েছে। আর আজির দিনটি আমার কারণে খুবই একটা গৌরবের দিন, কারণ মই জানাবলৈ পাই সুখী যে বিগত বছর কেটার ধরে এবারও আমার এসপিএম আইএস একাডেমির ছাত্র ছাত্রী সকলে খুবই ভাল ফল ফলাফল দেখাবলৈ সক্ষম হয়েছে। এবার যদি আমি রিজাল্টটা চাওঁ, এবার টোটেল ভেকেন্সি আসলে 235, আৰু ইয়াৰে ভিতৰত আমাৰ এছপিএম আইএস একাডেমীৰ পৰা সৰ্বমুঠ 194 বা 194 জন ছাত্ৰ ছাত্ৰীয়ে মানে শিক্ষাৰ্থীৰে উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে। গতিকে 235ৰ ভিতৰত 194 ষ্টুডেণ্টছ আমাৰ এছপিএম আইএস একাডেমীৰ লগত জড়িত হৈ আছিল। এছপিএম আইএস একাডেমীৰ ফালৰ পৰা তেখেতসকলে পৰীক্ষাত উত্তীৰ্ণ হৈছে। 194ৰ 152 আমাৰ পেইড কোৰ্ছ বা ক্লাছৰুম কোৰ্ছৰ, আৰু 42 আমাৰ ফ্ৰী কোৰ্ছ বা ইণ্টাৰভিউ গাইডেন্স প্ৰগ্ৰেম, ডেইলি এনচাৰ ইভালুৱেশ্যন, এই ফ্ৰী কোৰ্ছসমূহৰ পৰা 42 ষ্টুডেণ্ট। গতিকে 152 প্লাছ 42 টোটেল 194, ঠিক আছে। গতিকে সেইটোৱেই নম্বৰ। ইয়াৰে ভিতৰত এইবাৰ এচিএছৰ পোষ্ট আছিলে 45টা পোষ্টৰ ভিতৰত এছপিএম আইএস একাডেমীৰ পৰা এ চি এছ পদ পাবলৈ সক্ষম হৈছে 39 জন। এপিএছৰ এবাৰ পোষ্ট আছিলে 35, আৰু এপিএছৰ 35 পোষ্টৰ ভিতৰত এছপিএম আইএস একাডেমীৰ ছাত্ৰ ছাত্ৰী আছে তাতে 28 জন। সেইধৰণে বাকী পোষ্টবিলাকতো এছপিএম আইএস একাডেমীৰ ছাত্ৰ ছাত্ৰীসকলে ভাল ফলাফল দেখুৱাবলৈ সক্ষম হৈছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।